হাই কি খবৰবোৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই মূলা সবজি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ এয়া মই লৈছোঁ মূলা চাৰিটা ধুই পিনি এইখিনি মই ডাঙৰ ডাঙৰকৈ কাটি লওঁগৈ এইফালে প্লেটতে মই মছলাখিনি লৈছিলোঁ মই মূলাখিনিত অকণমান মছলা সোমাবলৈ এনেকৈ কটাৰীয়ে খুচি খুচি দিছিলোঁ আৰু এয়া মছলাখিনি মিলাই পিনি হৈ গ'ল এইখিনি অকণমানতে ঢাকি পিনি থৈ দিম গেছতে কেৰাহীখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই তেজপাত দি লৈছোঁ তাৰ পাছতে মই জিৰা দি লৈছোঁ এতিয়া মই কেঁচা জলকীয়া এটা দি লৈছোঁ আৰু এতিয়া দি ল'ম মই কাটি লোৱা পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম এতিয়া পিঁয়াজখিনি অকণমান ভজাৰ পাছতে মই নহৰু আদা খুন্দুৱাতে খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই বিলাহী এটা কদুকচ কৰি লৈছিলোঁ সেইখিনিও দি লৈছোঁ আৰু এখন প্লেটত মই মছলাখিনি উলিয়াই লৈছিলোঁ সেইখিনি মই এতিয়া বিলাহীখিনিতে দি লৈছোঁ ইয়াতে মই পানী অকণমান দি লৈছোঁ এইখিনি ভালদৰে সিজাৰ পাছতে মই মূলাখিনি দি লৈছোঁ মূলাখিনি সিজিবৰ বাবে মই দি লৈছোঁ ইয়াতে গৰম পানী এইখিনি অলপ উতল অহাৰ পাছতে মই ইয়াত ধনিয়া অকণমান দি লৈছোঁ এনেদৰে বাৰু সকলোৱে বনায় কিন্তু মই কেনেদৰে বনাইছে সেয়াই দেখাই লৈছোঁ আপোনালোকক আৰু এয়া মূলাৰ ভাজিকণ হৈ গ'ল যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব আজিলৈ বাই বাই